সু প্ৰতীক্ষিত বাতৰি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ সকলোৱে বিচাৰি আছিলে যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামৰ চিলেবাছ কি হ'ব পাৰে আৰু সেই চিলেবাছ ইতিমধ্যে আহি পৰিছে বা প্ৰকাশ কৰিছে অসম চৰকাৰে আৰু সেই চিলেবাছত কি আছে যিহেতু এ পি এছ চিৰ নিয়মৰ দৰে পৰীক্ষা অনুষ্ঠিত কৰিব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পিছতেই সমগ্ৰ ৰাজ্যতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰীয়ে সেই সিদ্ধান্ত প্ৰত্যাহাৰ কৰি পূৰ্বৰ নিয়মৰ দৰেই পৰীক্ষা অনুষ্ঠিত হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল আৰু আজি সেই ছিলেবাছ বা যিখন পাঠ্যক্ৰম সেয়া প্ৰকাশ কৰিছে সেই পাঠ্যক্ৰম আমি আপোনালোকক জনাব বিচাৰিম যিসকল লোকে এইবাৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজাম দিবৰ কাৰণে ইতিমধ্যেই সাজু হৈছে বা বহুত কেইবামাহ ধৰি তেওঁলোকে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ বাবে অতি গুৰুত্বপূৰ্ণ যে পৰীক্ষাৰ যি কুৱেশ্যনছ হ'ব এই কুৱেশ্যনছবিলাকৰ পেটাৰ্ণ কেনেকুৱা হ'ব পাৰে বা আগতকৈ সলনি হ'ব আপুনি নেকি এনেকুৱা ধৰণৰ কিছু ইয়াত কিছু দিধা আছিলে বা কেনেধৰণৰ হ'ব পাৰে পেটাৰ্ণ গতিকে এনেকুৱা ধৰণৰ এই পেটাৰ্ণক লৈ পেলাই এতিয়া যিসকল ছাত্ৰ ছাত্ৰী আছিল বা যিসকল পৰীক্ষাৰ্থী আছিল তেওঁলোকৰ মাজত এটা চিন্তা হৈছিল বা সেইধৰণে তেওঁলোকে ভাবি আছিল চিন্তাত পৰিছিল কিন্তু শেহতীয়াকৈ আজি যিখন প্ৰকাশ কৰিলে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামৰ চিলেবাছ তাত দেখা পোৱা গৈছে যে পূৰ্বৰ দৰেই সকলোখিনিয়ে আছে কিন্তু কেইটামান নতুন নিয়ম ইয়াত দেখিবলৈ পোৱা গৈছে যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজাম প্ৰথমবাৰ যেতিয়া অনুষ্ঠিত হৈছিল সেই তেতিয়া নিগেটিভ মাৰ্কিঙৰ কোনো ব্যৱস্থা নাছিলে তেতিয়া আপুনি যদি ভুল কৰিছিলে বা পৰীক্ষা পৰীক্ষাৰ্থীসকলে যদি প্ৰশ্ন ভুল কৰিছিলে তেনেহ'লে তাত কোনো নিগেটিভ মাৰ্কিং নাছিল বা নম্বৰ কটা যোৱা নাছিল এইবাৰ কিন্তু নিগেটিভ মাৰ্কিঙৰ সুবিধা ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে বা পৰীক্ষা পৰিষদ নিয়ন্ত্ৰণৰ দায়িত্বত থকা ব'ৰ্ডে গতিকে এইবাৰ কিন্তু ভালদৰে যদি পৰীক্ষা নিদিয়ে ভালকৈ তেনেহ'লে কিন্তু এইবাৰ পৰীক্ষাৰ নিগেটিভ মাৰ্কিঙৰ আপোনাৰ নাম্বাৰ কটা যাব পাৰে যদি ভুল এন্সাৰ কৰে আৰু তাৰ বাবে পজিটিভ এন্সাৰৰ পৰা নম্বৰ কটা যাব তাৰ বাবে তাৰ আগতে আমি আপোনালোকক বাকীখিনি ক'ম তাৰ আগতে আমি দেখুৱাব বিচাৰিম যে এইবাৰ আচলতে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ ডিগ্ৰী লেভেলত কি আহিব কেনেধৰণৰ কুৱেশ্যন পেপাৰ আহিব সেয়া দেখুৱাব বিচাৰিম যে ছ'চিয়েল ষ্টাডিজত থাৰ্টি মাৰ্কছৰ কুৱেশ্যন আহিব এইবাৰ এইটো হৈছে ডিগ্ৰী লেভেল বেচেলৰ ডিগ্ৰী লেভেল প'ষ্ট যিসকলে বেচেলৰ ডিগ্ৰী লেভেল প'ষ্টৰ বাবে এপ্লাই কৰিছিল বা পঢ়ি আছিল তেওঁলোকৰ ছ'চিয়েল ষ্টাডিজত ত্ৰিছ নম্বৰ এইবাৰ কুৱেশ্যনছ আহিব আৰু প্ৰতিটো কুৱেশ্যনছত এক নম্বৰকৈ থাকিব আৰু ইতিমধ্যে যিসকলে পৰীক্ষা দিছে তেওঁলোকে জানে যে মাল্টিপল চইচ কুৱেশ্যনছ আহিব গতিকে ইয়াত বহলাই লিখিবলগীয়া নহয় সেই যি পুৰণি যি ব্যৱস্থা আছিল বা পদ্ধতি আছিলে সেই পদ্ধতিয়ে বাহাল ৰখা হৈছে কিন্তু কিছু সাল সলনি হৈছে এইবাৰ যিখন চিলেবাছ প্ৰকাশ কৰিছে তাত কিছু সালসলনি হৈছে নিগেটিভ মাৰ্কিঙৰ কথা ক'লোঁ আৰু এইবাৰ লেংগুৱেজৰ ক্ষেত্ৰতো কিছু সাল সলনি হৈছে সেইখিনি আমি জনাম কিন্তু তাৰ পূৰ্বে বেচেলৰ ডিগ্ৰী লেভেলৰ যিসকল যিসমূহ পদ আছে সেইসমূহৰ পদৰ বিপৰীতে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ ছিলেবাছ হৈছে ছ'চিয়েল ষ্টাডিছ থাৰ্টি মাৰ্কছৰ কুৱেশ্যনছ আহিব প্ৰতিটো কুৱেশ্যনছ এক নম্বৰকৈ আহিব জেনেৰেল নলেজত আহিব পঁয়ত্ৰিছ মাৰ্কৰ কুৱেশ্যনছ জেনেৰেল নলেজ পুনৰবাৰ মই কৈছোঁ যে পঁয়ত্ৰিছ মাৰ্কৰ কুৱেশ্যন আহিব জেনেৰেল নলেজৰ আৰু ইয়াত প্ৰতিখন প্ৰতিটো বিষয়তেই এক নম্বৰকৈ থাকিব প্ৰতিটো কুৱেশ্যন এনচ কুৱেশ্যনৰ বিপৰীতে একেদৰে লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটি লজিকেল ৰিজনেণ্ড ৰিজনিং এণ্ড মেণ্টেল এবিলিটিত বিছ নম্বৰৰ কুৱেশ্যন আহিব লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটিত বিছ নম্বৰৰ কুৱেশ্যনছ আহিব একেদৰে জেনেৰেল মেথেমেটিক্সত আহিব ত্ৰিছ নম্বৰৰ কুৱেশ্যনছ জেনেৰেল মেথেমেটিক্সত ত্ৰিছ নম্বৰৰ ত্ৰিছটা প্ৰশ্ন আহিব আৰু প্ৰতিটো প্ৰশ্নতে এক নম্বৰকৈ থাকিব প্ৰতিটো অংকৰে এক নম্বৰকৈ থাকিব আৰু জেনেৰেল ইংলিছত দহ নম্বৰৰ কুৱেশ্যন আহিব কুৱেশ্যন আহিব আৰু দহ দহটা প্ৰশ্নৰ এক নম্বৰকৈ থাকিব একেদৰে ৰিডিং কম্প্ৰিহেনশ্যন এন ইংলিছ লেংগুৱেজ ইয়াত দিয়া হৈছে পঁচিছ পঁচিছ মাৰ্কৰ কুৱেশ্যনছ আহিব আৰু সেয়াটো প্ৰায় প্ৰতিটো কুৱেশ্যন কুৱেশ্যনতে বা প্ৰশ্নতে এক নম্বৰকৈ থাকিব পুনৰবাৰ মই কৈছোঁ যে এইবাৰ ডিগ্ৰী লেভেল বা বেচেলৰ ডিগ্ৰী লেভেলৰ যি প্ৰশ্ন আহিব সেই প্ৰশ্নৰ তেওঁলোকে প্ৰকাশ কৰা ছিলেবাছ অনুসৰি কেনেধৰণৰ হ'ব সেই কথা আমি প্ৰকাশ কৰিব বিচাৰিছোঁ যে ছ'চিয়েল ষ্টাডিজত ত্ৰিছ নম্বৰৰ প্ৰশ্ন আহিব জেনেৰেল নলেজত পঁয়ত্ৰিছ নম্বৰৰ প্ৰশ্ন আহিব লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটিত আহিব বিছ নম্বৰৰ প্ৰশ্ন প্ৰশ্ন জেনেৰেল মেথামেটিক্সত বা সাধাৰণ গণিতত আহিব ত্ৰিছ নম্বৰৰ প্ৰশ্ন জেনেৰেল ইংলিছ সাধাৰণ ইংৰাজীত আহিব দহ নম্বৰৰ কুৱেশ্যন অৰ্থাৎ দহটা কুৱেশ্যন আহিব বা প্ৰশ্ন আহিব ৰিডিং কম্প্ৰিহেনশ্যন এণ্ড ইংলিছ লেংগুৱেজত আহিব পঁচিছ নম্বৰৰ কুৱেশ্যন অৰ্থাৎ ট'টেল এশ পঞ্চাছটা কুৱেশ্যন প্ৰশ্ন আহিব এইখন পেপাৰত আৰু ইয়াত থাকিব সৰ্বমুঠ এশ পয়সত্তৰ নম্বৰ এশ পয়সত্তৰ নম্বৰৰ ডেৰশটা কুৱেশ্যনছ এইবাৰ আহিব প্ৰশ্ন আহিব আৰু তাৰ ইতিমধ্যে আমি কৈছোঁ যে তিনি ঘণ্টাৰ ভিতৰত এই কুৱেশ্যনছ পেপাৰখনৰ পৰীক্ষা দিব লাগিব আৰু ক'ত কিমান নম্বৰ আহিব ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ যে কি ধৰণে এইবাৰ প্ৰকাশ কৰিছে ছিলেবাছখন একেদৰে আমি যদি এইচ এছ এছ এল চিত যদি চাওঁ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যিসকলে পদৰ বাবে যিসকলে পৰীক্ষা দিব তেওঁলোকৰ ক্ষেত্ৰতো চিলেবাছৰ কিছু পূৰ্বতকৈ কিছু সামান্য সাল সলনি ঘটা পৰিলক্ষিত হৈছে হায়াৰ ছেকেণ্ডেৰী লেভেলত যিসকলে পৰীক্ষা দিব তেওঁলোকৰ ক্ষেত্ৰত আহিব ছ'চিয়েল ষ্টাডিজত ত্ৰিছ নম্বৰ ইয়াতো প্ৰতিটো কুৱেশ্যনছ বা প্ৰতিটো প্ৰশ্নৰ বিপৰীতে এক নম্বৰকে ধাৰ্য কৰা হৈছে কিন্তু তৃতীয় বৰ্গ বা চতুৰ্থ বৰ্গ আটাইকেইটা ক্ষেত্ৰতে পৰীক্ষাৰ ক্ষেত্ৰতে কিন্তু এইবাৰ নিগেটিভ মাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে গতিকে প্ৰশ্ন ভুল কৰিলে মাৰ্ক কটা যাব গতিকে ই এটা চিন্তনীয় বিষয় যিয়ে নহওক ছাত্ৰ ছাত্ৰীসকলে বহু বছৰ ধৰি বা বহুদিনৰ পৰা সাজু হৈছে পৰীক্ষা দিবৰ কাৰণে প্ৰস্তুতি চলাই আছে একেদৰে চাবলৈ গ'লে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ জেনেৰেল নলেজত ত্ৰিছ নম্বৰ আহিব ত্ৰিছটা প্ৰশ্ন আহিব লোকেল লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটিত আহিব বিছ নম্বৰৰ প্ৰশ্ন অৰ্থাৎ বিছটা প্ৰশ্ন আহিব আৰু প্ৰতিটো প্ৰশ্নতে এক নম্বৰকৈ থাকিব জেনেৰেল ইংলিছত পঁয়ত্ৰিছ নম্বৰ বা অৰ্থাৎ পঁয়ত্ৰিছটা কুৱেশ্যনছ আহিব আটাইতাই এক নম্বৰকৈ থাকিব আৰু মেথেমেটিক্স জেনেৰেল মেথেমেটিক্সতো পঁয়ত্ৰিছটা কুৱেশ্যনছ আহিব সুন্দৰকৈ দিয়া হৈছে কোনটো বিভাগত বা কোনটো বিষয়ত কিমান নম্বৰৰ প্ৰশ্ন আহিব আৰু কিমান নম্বৰ থাকিব আৰু প্ৰত্যেক দেখা গৈছে যে প্ৰতি প্ৰতিটো বিষয়তেই এক নম্বৰৰ প্ৰশ্ন থাকিব ইয়াত দুই নম্বৰৰ প্ৰশ্ন এতিয়ালৈকে আমি দেখা পোৱা নাই আৰু এক নম্বৰ প্ৰশ্ন থাকিব কিন্তু নিগেটিভ মাৰ্কিং থাকিব অৰ্থাৎ আপুনি যদি ভুল কৰিলে তেনেহ'লে জিৰ' পইণ্ট টু ফাইভ আপোনাৰ নম্বৰ কটা যাব অৰ্থাৎ আপুনি যদি চাৰিটা প্ৰশ্ন ভুল কৰে তেনেহ'লে আপোনাৰ এক মাৰ্ক কটা যাব এনেকুৱা ধৰণৰ তেওঁলোকে লিখিছে বা নিৰ্দেশনা দিছে একেদৰে দুই নম্বৰৰ কুৱেশ্যনছৰ ক্ষেত্ৰত জিৰ' পইণ্ট ফাইভ জিৰ' নম্বৰ কটা যাব অৰ্থাৎ আপুনি যদি দুই নম্বৰৰ কুৱেশ্যনছ ভুল কৰে তেতিয়াহ'লে জিৰ' পইণ্ট ফাইভ জিৰ' নম্বৰ আপোনাৰ কটা যাব বা নিগেটিভ হ'ব এতিয়া আকৌ এবাৰ মই কৈ দিছোঁ যিসকলে এই মুহূৰ্তত লাইভ চাবলৈ আৰম্ভ কৰিছে তেওঁলোকক জনাব বিচাৰিম যে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যিটো আপাৰ ক্লাছ সেইটোৰ ক্ষেত্ৰত আহিব ছ'চিয়েল ষ্টাডিজৰ ত্ৰিছ নম্বৰৰ প্ৰশ্ন আৰু ত্ৰিছ নম্বৰৰ প্ৰশ্ন আটাইকেইটাতে এক নম্বৰকৈ থাকিব জেনেৰেল নলেজত আহিব ত্ৰিছ লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটিত আহিব বিছ বিছ নম্বৰ অৰ্থাৎ বিছটা কুৱেশ্যন আহিব জেনেৰেল ইংলিছত আহিব পঁয়ত্ৰিছটা কুৱেশ্যনছ একেদৰে জেনেৰেল মেথেমেটিক্সত আহিব পঁয়ত্ৰিছটা প্ৰশ্ন আৰু এই পঁয়ত্ৰিছটা প্ৰশ্নৰ বিপৰীতে এক নম্বৰকৈ থাকিব ইয়াতো দেখা গ'ল যে ডেৰশটা প্ৰশ্ন আহিব হায়াৰ ছেকেণ্ডেৰী যিটো আপাৰ লেভেল হায়াৰ ছেকেণ্ডেৰী আপাৰ লেভেলটো ডেৰশটা প্ৰশ্ন আহিব আৰু তাৰ বিপৰীতে ওৱান ফিফটি নম্বৰ অৰ্থাৎ ইয়াত এটা ইয়াত এশ পঞ্চাছ নম্বৰৰ পৰীক্ষা হ'ব হায়াৰ ছেকেণ্ডেৰী আপাৰ লেভেলটোৰ ক্ষেত্ৰত গতিকে দেখা গৈছে যে এইবাৰ যিখন চিলেবাছ প্ৰকাশ কৰিছে তাত কিছু আগতকৈ কিছু সাল সলনি হৈছে আৰু আমি যদি চাওঁ ইয়াতো তিনি ঘণ্টা থাকিব মই কৈ দিছোঁ পুনৰবাৰ আৰু আমি যদি চাওঁ যিটো হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যিটো ড্ৰাইভাৰ প'ষ্ট বা থাৰ্ড ফৰ্থ গ্ৰেড বুলি ক'ব লাগিব যিটো প'ষ্ট সেই প'ষ্টটোত ইয়াৰ কিছু অলপ বেলেগ হৈছে ইয়াৰ চিলেবাছখন ইয়াৰ আৰু ছ'চিয়েল ষ্টাডিজত আহিব বিছ যিসকলে ড্ৰাইভাৰ পদ বা এনেকুৱা ধৰণৰ পদৰ বাবে এপ্লাই কৰা হৈছিল হায়াৰ ছেকেণ্ডেৰী লেভেলৰ চতুৰ্থ বৰ্গ আচলতে এইটো জেনেৰেল নলেজত আহিব ত্ৰিছ প্ৰতিটো প্ৰশ্নৰ বিপৰীতে থাকিব এক নম্বৰ লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটিত দিব বিছ নম্বৰৰ প্ৰশ্ন আহিব আৰু জেনেৰেল ইংলিছত ত্ৰিছ নম্বৰ জেনেৰেল মেথেমেটিক্সত ত্ৰিছটা প্ৰশ্ন আহিব প্ৰতিটো প্ৰশ্নৰ এক নম্বৰকৈ থাকিব ইয়াতো সকলো একেই একেই আছে ইয়াত সলনি হোৱা নাই কিন্তু ইয়াত কিছু তাৰতম্য আছে ইয়াত এটা নতুন বিষয় ইয়াত যিহেতু ড্ৰাইভাৰ প'ষ্টৰ বাবে আছে গতিকে এটা বিষয় নতুনকৈ ইয়াত সংযোগ হোৱা দেখিবলৈ পাইছোঁ জেনেৰেল মেথেমেটিক্সত ত্ৰিছ নম্বৰ বা অৰ্থাৎ ত্ৰিছটা প্ৰশ্ন আহিব এক নম্বৰকৈ আৰু ৰোড ট্ৰেন্সপৰ্টৰ ওপৰত বিছ নম্বৰ পৰীক্ষা দিব লাগিব বা বিছ নম্বৰৰ বিছটা প্ৰশ্ন আহিব এক নম্বৰকৈ গতিকে এইবাৰ ৰোড ট্ৰেন্সপৰ্টৰ বিষয়টো ইয়াত সোমাইছে গতিকে ছাত্ৰ ছাত্ৰীসকলে যিসকলে পৰীক্ষাৰ্থীয়ে প্ৰিপেৰেশ্যন চলাই আছে বা প্ৰস্তুতি চলাই আছে বহুদিনৰ পৰা গতিকে ৰোড ট্ৰেন্সপৰ্টটো তেওঁলোকে অলপ ভালকৈ চাব লাগিব কাৰণ ৰ'দ যিহেতু ড্ৰাইভাৰৰ প'ষ্ট বা চালকৰ প'ষ্ট গতিকে ৰোড ট্ৰেন্সপ'ৰ্টৰ ওপৰত যিখিনি সম্যক জ্ঞান থাকিব লাগে সেইখিনি হয়তো চালি জাৰি চাব বা প্ৰাৰ্থীজনৰ ৰোড ট্ৰেন্সপ'ৰ্ট সম্পৰ্কত বিভিন্ন বিষয় অৱতাৰণা হ'ব পাৰে প্ৰশ্নত গতিকে বিভিন্ন বিষয়ক লৈ ৰোড ট্ৰেঞ্চ ৰোড ট্ৰেন্সপৰ্টক লৈ পেলাই বা পথ পৰিবহণক লৈ পেলাই কিছু প্ৰশ্ন আহিবই আৰু ছিলেবাছত সেই কথা দেখিছোঁ আমি যে ইয়াত বিছটা প্ৰশ্ন আহিব এই বিছটা প্ৰশ্নৰ উত্তৰ দিব লাগিব আৰু প্ৰতিটো প্ৰশ্নতে এক নম্বৰকৈ থাকিব গতিকে ড্ৰাইভাৰৰ প্ৰস্তুত যিটো প'ষ্ট আছে সেই প'ষ্টটো কিন্তু এইবাৰ ৰোড ট্ৰেন্সপৰ্ট বা পথ পৰিবহণৰ প্ৰশ্ন আহিব গতিকে এই বিষয়টো পৰীক্ষাৰ্থীসকলে হয়তো তেওঁলোকে কি ধৰণে লৈছে তেওঁলোকে এই চিলেবাছখনে সেয়া দেখুৱাইছে যে পথ পৰিবহণৰ ওপৰতো এইবাৰ কিছু প্ৰশ্ন আহিব আৰু দেখা গৈছে যে এইবাৰ যি চিলেবাছ প্ৰকাশ কৰিছে পূৰ্বতকৈ এই চিলেবাছত কিছু অলপ কিছু সাল সলনি কৰা হৈছে আৰু এইবাৰ অসমীয়া ইংৰাজী হিন্দী বড়ো আৰু বেংগলী এই আটাইকেইটা প্ৰশ্ন কাকতত এই আটাইকেইটা ভাষাই থাকিব অৰ্থাৎ আটাইকেইটা ভাষাতে প্ৰশ্ন কাকত প্ৰশ্ন কটা হ'ব গতিকে যিসকল অসমীয়া ভাষা যিসকল বেংগলী বংগভাষী বা যিসকল বড়োভাষী লোক তেওঁলোকৰ কাৰণেও অসুবিধাৰ সৃষ্টি নহয় নিজৰ নিজৰ আঞ্চলিক ভাষাত এই প্ৰশ্নখন পাব আৰু প্ৰশ্ন কটা হ'ব গতিকে এইবাৰ অলপ কিছু সাল সলনি হৈছে যদিওবা এতিয়ালৈকে এটা ভাল খবৰ যে যি ছেপ্টেম্বৰৰ পৰীক্ষাৰ কথা ঘোষণা কৰিছিল তৃতীয় বৰ্গৰ অক্টোবৰৰ বিছৰ পৰা সাতাইছলৈ চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা ইতিমধ্যে ঘোষণা কৰিছিল আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামৰ কিন্তু ইয়াত থকা তলত যি ন'টিফিকেশ্যন আছে আমি দেখিছিলোঁ যে তাত লিখা আছে যে পৰীক্ষাৰ দিন পৰৱৰ্তী সময়ত ঘোষণা কৰা হ'ব বুলি লিখিছে দ্য ডেট এণ্ড একজাম টাইম অফ দ্য একজামিনেশ্যনছ উইল বি ন'টিফাইড ইন ডিউ ক'ৰ্চ অফ টাইম বুলি লিখা আছে গতিকে হয়তো ছেপ্টেম্বৰৰ বিশ সাতাইছ এনেধৰণে কেইটামান ডেট দিছিলে পূৰ্বে সেই ডেটকেইটাত হয়তো পৰীক্ষা অনুষ্ঠিত নহয় নতুনকৈ তাৰিখ ঘোষণা কৰিব গতিকে হয়তো আগুৱাবও পাৰে বা পিছুৱাবও পাৰে সেই সম্পৰ্কত এতিয়ালৈকে কোনো ধৰণৰ অনুমান কৰিব পৰা নাই যিহেতু খুব কম সময়ৰ ভিতৰত দুই চাৰিদিনৰ ভিতৰতে চিলেবাছখন নতুনকৈ প্ৰকাশ কৰি উলিয়াইছে বিতৰ্ক যিহেতু হৈছিল বিতৰ্ক হোৱাৰ পিছত এইবাৰ এ ডি আৰ এক্সামৰ নতুনকৈ চিলেবাছ প্ৰকাশ কৰিছে গতিকে হয়তো পৰীক্ষা পিছুৱাবও পাৰে বা আগুৱাবও পাৰে কিন্তু সকলোৱে পিছুৱাব বুলিয়ে হয়তো সকলোৱে বিচাৰিছে বা হয়তো পিছুৱাবও পাৰে কাৰণ ছেপ্টেম্বৰৰ পৰিৱৰ্তে হয়তো অক্টোবৰলৈ যাব পাৰে তৃতীয় বৰ্গৰ পৰীক্ষাৰ কাৰণে যিহেতু চতুৰ্থ বৰ্গ হয়তো নৱেম্বৰমান পাবগৈ পাৰে কিন্তু এতিয়াই ক'ব নোৱাৰি সেই কথা নিশ্চিতভাৱে কাৰণ এতিয়ালৈকে চৰকাৰে কোনো নিৰ্দেশনা প্ৰকাশ কৰা নাই কিন্তু ইয়াত যি উল্লেখ কৰিছে তেওঁলোকে সেই উল্লেখ কৰা অনুসৰি ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিটিয়ে কমিশনে তেওঁলোকৰ যি তথ্য বা নিৰ্দেশনা সেই অনুসৰি কিন্তু হয়তো পৰীক্ষাৰ আগৰ যিকেইটা ডেট প্ৰকাশ কৰিছিল সেইকেইটা নহ'ব সম্পূৰ্ণ বেলেগ হ'ব গতিকে পৰীক্ষাৰ্থীসকলে সাজু হৈছে ইতিমধ্যে হয়তো বহুতেই বছৰজোৰা প্ৰস্তুতিৰে সাজু হৈছে পৰীক্ষা দিবৰ কাৰণে কিন্তু এইবাৰ দেখা গৈছে যে পৰীক্ষাক লৈ কিছু বেমাজালি হোৱাৰ বাবেই আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ কাৰণে যিসকলে পঢ়ি আছিলে তেওঁলোকে কিছু অকণ হতাশগ্ৰস্ত হৈছিল বা বিভ্ৰান্ত হৈছিল কিন্তু এই বিভ্ৰান্তিৰ ওৰ পৰিল চিলেবাছ আহিলে এতিয়া আৰু ছিলেবাছখনৰ কেইটামান নতুন বিষয় সংযোজন হৈছে আমি দেখুৱাইছোঁ বিশেষকৈ ড্ৰাইভাৰ পষ্ট ক্ষেত্ৰত ৰোড ট্ৰেন্সপৰ্টৰ কিছু নলেজ লাগিব বা প্ৰশ্ন আহিব বিছ নম্বৰৰ ঠিক একেদৰে এইবাৰ নিগেটিভ মাৰ্কিং আহিছে নিগেটিভ মাৰ্কিং অহাৰ বাবে এইবাৰ হয়তো কিছু পৰীক্ষাটো অলপ কঠিন হ'ব কাৰণ যদিহে ভুল কৰে তেনেহ'লে নাম্বাৰ কটা যাব আৰু পূৰ্বতে যিহেতু এই ব্যৱস্থাটো নাছিলে নিগেটিভ মাৰ্কিঙৰ গতিকে সকলোৱে ভুল প্ৰশ্নটোতো টিক মাৰি থৈ আহিছিল আৰু এটা কথা ইয়াত স্পষ্টকৈ উল্লেখ কৰিছে যে চাৰিটা অপশ্যন থাকিব যিহেতু মাল্টিপল চইচ কুৱেশ্যনছ আহিব গতিকে চাৰিটা অপশ্যন থাকিব সেই চাৰিটা অপশ্যনৰ এটাৰ ঠাইত এটাৰ বদলি বা এটাৰ সলনি যদি দুঠাইত কোনোবাই টিক মাৰি থৈ আহে তেনেহ'লে কিন্তু সেয়া নিগেটিভ বুলি ধৰা হ'ব অৰ্থাৎ জিৰ' পইণ্ট টু ফাইভ নম্বৰ কটা যাব সেই ভুলটো কোনো নকৰিব কাৰণ সেই তেনেকুৱা কেতিয়াবা হৈ যায় ল'ৰালৰি সময়ত তেনেকুৱা ধৰণৰ এটা কেতিয়াবা হয় বহুতৰে অবাঞ্চিতভাৱে গতিকে যদি এটা উত্তৰৰ ঠাইত যদি দুটা উত্তৰ ট্ৰিক কৰে বা এটা উত্তৰ ভুলটো ট্ৰিক কৰাৰ পিছত সেইটো মচিবলৈ চেষ্টা কৰিব নতুনকৈ বেলেগ এটা নাম যদি অপশ্যনত টিক কৰিবলৈ যায় তেনেহ'লে কিন্তু সেয়া আপোনাৰ প্ৰশ্নটো শুদ্ধটো নহ'বই ওলোটাই আপোনাৰ পৰা নম্বৰ কটা যাব বা নিগেটিভ মাৰ্কিংহে দিব গতিকে এই বিষয়টোক অলপ গুৰুত্ব দিব লাগিব শিক্ষাৰ্থীসকলে সেই বিষয়টো চাব লাগিব যিহেতু কিছু সাল সলনি হৈছে গতিকে বিষয়টোৰ পৰা অলপ ভালদৰে চাই লোৱাটো ভাল যিসকল পৰীক্ষাৰ্থী আছে তেওঁলোকে এই বিষয়টো ভালকৈ চোৱাটো ভাল আৰু আমি আপোনালোকক জনাই থাকিম এডিয়াৰ পৰীক্ষাৰ নতুন ডেট কেতিয়া ঘোষণা কৰা চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট আমি আপোনালোকক প্ৰথমতে জনাবলৈ চেষ্টা কৰিম যে কেতিয়ালৈ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম আচলতে অনুষ্ঠিত হ'ব যিহেতু পূৰ্বৰ যি তাৰিখ ঘোষণা কৰিছিল সেই তাৰিখত নহ'বও পাৰে বা কোনো সম্ভাৱনা নাই হয়তো শীঘ্ৰেই এই নতুন তাৰিখ ঘোষণা কৰিব বা অলপ কিছু ইফাল সিফাল হ'ব পাৰে হয়তো আগুৱাবও পাৰে বা পিছুৱাবও পাৰে কিন্তু জনতোৰ আমি আমাৰ হাতত পৰা তথ্য অনুসৰি আগুৱাৰ সম্ভাৱনা নাই পিছুৱাবহে হয়তো পৰীক্ষা হয়তো দুই চাৰিদিন হয়তো পিছলৈ যাব পাৰে যি নহওক মাত্ৰ হাতত সময় যথেষ্ট কম আছে গতিকে যিসকলে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোকলৈ আমাৰ ফালৰ পৰা শুভেচ্ছা জনালোঁ সকলোৱে ভালকৈ পৰীক্ষা দিয়ক কিন্তু তাৰ আগতে এই বিষয়কেইটা কিন্তু মন কৰি লওক ভালকৈ যাতে পৰীক্ষা গৃহত গৈ অনাকাংক্ষিত ভুলৰ বাবে পিছত যাতে বিপদত পৰিব নালাগে গতিকে সকলোৱে এই ধৰণে এই চিলেবাছ অনুসৰি যি চিলেবাছ প্ৰকাশ কৰিছে সেই চিলেবাছ অনুসৰি পৰীক্ষা দিয়ক আৰু সকলোকে শুভেচ্ছা জনাইছোঁ আমাৰ ফালৰ পৰা পৰৱৰ্তী সময়ত আমি নতুন তাৰিখ ঘোষণা কৰিলে আমি আপোনালোকক সকলোতকৈ আগত খবৰ দিবলৈ চেষ্টা কৰিম তাৰ বাবে চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট